channel. Aji moi apnalokor osorat eya Bhendi, Bengena, Bilahi, Koni, alu di pitika banaiso. Edu aji moi yar logote bhat kham. Logote mor ase eya now full. Jitu video ma agote disu mo oporat link to di dim apnaleke sabo paribo keneke bana ei bhaji kon. Aru eya এনেকুৱা কিবা খাইছে নে আপোনালোকে এনে কণী ভেন্দি এনেকুৱা মই পুৰি পিলে বনাইছো এইটো আৰু এটা মই খাই চাইছো এটা মই লৈছো বহুত টেস্টি হয় এনেকে খালে বেলেগ একো তৰকাৰী দৰকাৰ নহয় মই এখিনি খাই লৈছো তেতিয়ালৈকে মই এই পিটিকাটো কেনেকে বনালো আপোনালোকে এইখিনি চাই থাকক এয়া খৰৰে ভেন্দি মই ভেন্দিখিনি এনেদৰে পুৰি লওঁ এনেকে দি দিছো ভেন্দিখিনি অলপ উলটাই দিছো দুইটা অলপ কমাই দিওঁ এনেকৈ উলটাই লৈছো এতিয়া ভেন্দিখিনি সিজি গৈছে এইখিনি মই এতিয়া নমাম আৰু অলপ সিজাই দিছো এনেধৰণে মই এয়া বাকি থকা ভেন্দিখিনিও এনেকৈ দি দিম এনেকৈ গোটেইখিনি মই পুৰি লওঁ এয়া এতিয়া মই বিলাহী দি দিছোঁ বিলাহীটো মই তেল লগাই লৈছোঁ লগতে এয়া পকা জলকীয়া লৈছোঁ এইটোতো মই তেল লগাই লৈছোঁ ধুনীয়াকৈ অলপ ফুটাই দিছোঁ মই এনেকৈ দি দিম জলকীয়াটো হৈ গৈছে জলকীয়াটো নমাই লওঁ তাতে বিলাহীখিনি আৰু অলপ সিজিবলৈ দিম লগতে এয়া ঘৰৰে বেঙেনা এটাই লাগিছিলে এইটো লৈ আহিছোঁ এইটো মই এতিয়া অলপ পুৰি দিম মিক্স কৰি দিম সবখিনি একলগত এতিয়া এইটো এটা সাইডত দি থৈ দিম বেঙেনাটো অলপ এইখিনি সিজাই লওঁ তাৰপিছত আমাৰ হৈ যাব গেছটো অফ কৰি দিছোঁ মই সিজিছে পিঁয়াজখিনি কাটি লওঁ অলপ মিহি মিহিকৈ কাটি এইখিনি বৰমা ধনিয়া মই এতিয়া দিম পুদিনা দিম অলপ এতিয়া মই এইখিনি কৰি লওঁ
চালেনে মই কেনেকৈ পিটিকাটো বনালোঁ খাবলৈ বহুত সোৱাদ হৈছে মই একেবাৰে গোটেই লৈ লৈছোঁ বহুতখিনিয়ে খাই দিলোঁ আজি বহুত ভাল লাগিছে আপোনালোকেও ঘৰত ট্ৰাই কৰিব পাৰে আৰু ভাল পালে মোক কমেণ্ট কৰি নিশ্চয় জনাব মোৰ ভিডিঅ'বোৰ ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো দবাই দিব তেতিয়াহে মই ভিডিঅ' দি থাকিলে আপোনালোকে গম পাব আজিলৈ বাই বাই